মঙ্গলদৈ চিকিৎসালয়ত 14গৰাকী কৰোণা ৰোগীক চিকিৎসালয়ৰ পৰা নিজ গৃহলৈ চাবলৈ দিয়া হয়। 27 মে'ৰ পৰা 5 জুনলৈ পৰ্যায় ক্ৰমে অহা কোভিড আক্ৰান্ত 14গৰাকী লোকক মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ অনুমতি দিয়া হয়। আজি অসমৰ ৰাজ্যৰ কাৰণে ভাল খবৰ, আমাৰ ৰাজ্যখনৰ কাৰণে স্বাস্থ্যখণ্ডৰ, যে আমি মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ পৰা 14গৰাকী পজিটিভ পেচেণ্টক আজি নিগেটিভ হ'ল ডিচাৰ্জ দিলোঁ। আমি সঁচাকৈ গৌৰৱান্বিত। মঙ্গলদৈ চিকিৎসকসকল, নাৰ্ছসকল, চাফাই কৰ্মীসকল, গোটেই চিকিৎসকৰ গোটেই টীমটোৰ কাৰণে মই গৌৰৱান্বিত। সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। চিকিৎসকসকল ইমান কষ্ট কৰিছে, চাফাই কৰ্মীসকলে যিসকলে তেওঁ খাদ্য যোগান ধৰিছে, তেওঁলোকে ক'লে যে ইমান ধুনীয়া খাদ্য দিছে, ইমান ধুনীয়াকৈ ৰাখিছে, খোৱা ভাল পানী পাইছে, চব ধুনীয়াকৈ কৈছে, ভাল লাগিছে। আৰু অসমত আজি ক'তো 14জন একেলগে ডিচাৰ্জ দিয়া নাই কিজানি। আজি আমি মঙ্গলদৈ অতি সৰু চহৰ, অসামৰিক চিকিৎসালয়ৰ পৰা আমি 14জন একেলগে ডিচাৰ্জ দিব পাই মানে নথৈ আনন্দিত হৈছোঁ। তেওঁলোকৰ স্বাবৰ নমুনাৰ সংগ্ৰহৰ পিছতে লোককেইগৰাকীৰ দেহত কোভিড-19ৰ উপস্থিতি ধৰা পৰিছিল, কিন্তু চিকিৎসালয়খনত কৰা চিকিৎসাৰ অন্তত তেওঁলোক বৰ্তমান সুস্থ হৈ উঠাত 10 জুনৰ সন্ধিয়া তেওঁলোকক চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ অনুমতি দিয়া হয়। আমি মাৰ্চ মাহত কৰোণাত আক্ৰান্ত হৈছিলোঁ। আমি আমাৰ ছাৰে ডক্টৰে আমাক দিন ৰাত কষ্ট কৰি আমাক ভালে কৈছে, সুস্থ কৰিছে। আমি সেইকাৰণে আহ্বান জনাইছোঁ আৰু আমি মঙ্গলদৈৰ দেশবাসীক আমি আহ্বান জনাইছোঁ যে সিহঁতে আমাৰ কাৰণে বহুত কষ্ট কৰিছে, সিহঁতক আপোনাৰ ভগৱান সিহঁতক ভাল ৰাখক, সুস্থ ৰাখক, আমি এখনকৈ কামনা কৰিব। আমি মুম্বাইৰ পৰা আহিছোঁ। মঙ্গলদৈৰ পৰা পংকজ চৰকাৰৰ প্ৰতিবেদন, এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।